বিপরীত গাল হৈ নাই চেলেকে বাঘৰ গাল তাতে চোৱা কলিতা আৰু মহিলা পুলিচৰ সুজৰ চাল বৰ আউটডেটেড ঘৰ দেই গুৱাহাটীৰ মাজমজিয়াত আজিৰ দিনতনো এনেকুৱা আউটডেটেড ঘৰ থাকেনে ই বেটা হঠাতে তোৰ ঘৰটো আউটডেটেড লাগিল যে আৰে ডেফিনেটলি আউটডেটেড ন কাইলৈ আপোনাৰ তাতেই ডিউটি পৰিছেনে কেন কি কম চিপাহী মানুহ আমি আমাক যেতিয়া ডিউটি দিয়ে আমি তাতেহে কৰিম আমাৰ ভাড়া ঘৰ থকা ঘৰ চব ভাঙি দিম কি ঘৰ ভাঙিবি তই জি এম চি নেকি মানে মিউনিচিপালিটি কৰ্পৰেশ্যন নেকি যে ঘৰ ভাঙিবি এ হ'ব মনে মনে থাক মানুহে ঘৰ বনাই তেওঁ আকৌ আহিল ঘৰ ভাঙিবলৈ মাহঁতক মানে একো এটা কথা বুজাব নোৱাৰি অ মা শুনা কিছুমান কেতিয়াবা কথা এটা আছে যে ভাল আৰু সুন্দৰ সৃষ্টিৰ বাবে অলপ ধ্বংসৰ প্ৰয়োজন হয় বুজি পাইছানে আমাৰ এই ঘৰটো তুমি কিমান তলাৰ হ'ব তুমি জানানে নাজানা বাৰু বাদ দিয়া তুমি কেই নম্বৰ তলত থাকিবা সেইটো কোৱা নাই নাই তুমি তলত থকাই ভাল হ'ব কাৰণ বুঢ়ী হ'লে অলপ দিগদাৰ হ'ব নহয় খোজ চোজ কাঢ়িবলৈ সঁচা কথা অ' আৰু এটা কথা দেই নৌ ভাড়া ঘৰ এই ভাড়া ঘৰ চাৰা ঘৰ আৰু চলাই থাকিবলৈ নাই এইবোৰ থাকিলে আমাৰ টেনচনহে মাৰুতি ডিলাৰৰ নাম্বাৰ দিছ তহঁতো মানে কি কম আৰু দে নাম্বাৰটো বিচাৰি দিবি মোক ইহঁতৰ মানে কাবাৰী নাম্বাৰ চাম্বাৰহে থাকে নেকি এই লগৰ এটা অ মা হেৰি এই তুমি এটা কাম কৰিবা ওলাবা মোৰ লগতে দিন ধুনীয়াকৈ গৈ অলপ বজাৰ কৰি ল'বা ঠিক আছে কাইদেউ অ নবৌ নবৌ অ কাইদেউ অ মই হাতীমুৰিয়া কাইদেউ অ নবৌ নবৌ অ নবৌ দেখিছেনে বাৰু ইমানকে মাতি আছো তথাপিও দৰ্জাখন খুলি নিদিলে এই কাইদেউ আৰু নবৌক মোক মাৰিবলৈ পঠাইছিল ভাগ্য ভাল ভালকে খুৱাই বোৱাই পঠালে বুলিহে নামাৰিলো এতিয়া মোকে লেবেল দিয়ে দৰ্জাখন খুলি নিদিলে মানুহবোৰ ইমান চেল্ফি চাব নাপায় দেই অ কৈ দিছো ঐ হাতীমুৰিয়া ওপৰত কলিতা আছে নাই অ অ হৌ কাইদেউ যিবোৰ মানুহক মই বেয়া পাওঁ সেইবোৰ মানুহৰ কথা মোক নুসুধিব আৰু সুধাজনকো বেয়া পাওঁ হ'ব দে পিছে দাঁতিৰ ভাড়াতীয়া আছেনে নাই আছে ভিতৰতে সোমাই আছে বৰ বেয়া মানুহ দেই কেলে আজিকালি পুলিচ কাইদেউ আৰু আমাৰ পুলিচখিনি নবৌৰ মাজত খনা পিটিকা অ তাৰমানে কথাটো তয়ো জান তাৰমানে কথাবোৰ হয় আমি অনুমানহে কৰিছিলো মোৰ কিন্তু সন্দেহ এটা থাকি গ'ল বুজিছেনে আমি দুই ইমান ধুনীয়া ধুনীয়া মানুহ থাকোঁতে ইয়াৰ কথাটো বাদেই দিলো এই চুলি নথকা টপামৰীয়া এই মদাহী পুলিচটোহে পালেগৈ আপুনি কি ধুনীয়াহে চকুটা কি চাবা লুকিংটো হয় লণ্ডন টকিংটো হয় টকিঅ' অৱশ্যে মোৰ কথাটো অলপ বেলেগ এই হ'ব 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 বৰা চাওকচোন কলিতাৰ কাৰণে আমি দুটাই কিমান কষ্ট কৰিলোঁ হঠাৎ এই মানুহজনীৰ লগত হাত মিলাই দিলে এইটো হ'বলৈ দিব নোৱাৰি মই কিবা কাম হোৱাকৈ কৰিব নোৱাৰোঁ কিন্তু নোহোৱা কামটো মই পটকে কৰি দিব পাৰোঁ এইটোৱে হ'ল দিয়ক হে আকাশত গদা ঘূৰাব নালাগে বলক কাকতীয়ে দেখা পালে জেৰা আৰম্ভ কৰি দিব বলক এই পুলিচজনী বৰ ধুনীয়া ভাই অকণমান কথা পাতিবলৈ পোৱা হৈছে টুকুৰিয়াই চাব নেকি অঁ হ'ব আপুনি আছে নহয় মই অকলাই আহিম হয় নেকি বলক আহক এই বুঢ়া বয়সত প্ৰগতি লৰিছে আৰু চোৱাচোন চোৱা মোক মাত দি নগ'ল কি অভদ্ৰ মানুহ পায় চে এ ৰাতিটোৰ কাৰণে কি ব্যৱস্থা কৰা যায় বৰ দিগদাৰ হ'ল নহয় পইচা পাতিও নাই অঁ পুলিচ কাৰ্ডকে ধৰোঁ নেকি অঁ সেইটোকে ভাল হ'ব উঠা নামা কৰোঁতে 10 কেজি অলৰেডি মোৰ কমি গ'লেই আগৰবাৰ কামটো সিমান চিকিউৰ নাছিল এওঁটো ডিউটিত থাকিবই ইফালে মালিকৰ প্ৰটেক্টটো আছেই ইফালে মালিকৰো আইএছবিৰ লগত ভাল কিহৰ চিন্তা
ফোন এটা কৰি দিলে হল উফ এয়া লক চাহ কামালতে ইমান দেৰি কৰিব লাগে নেকি আৰে গোটেই দিনটো ৰদত থিয় হৈ ডিউটি কৰি আহিছো আৰু এই চাহ কাপ আচলতে কোনে কাক বাকি দিব লাগিছিল নিজেতো ঘৰটোত সোমাই কেৱল আগফাল পাছফাল কৰি থকাৰ বাহিৰে একো এটাই নকৰে কথাৰ লগে লগে সলনি হৈ গ'ল যে দেখা নাই মই মালিকৰ প্ৰত্যেকটোৰ লগত ব্যৱহাৰ কৰাত ঘূৰি ফুৰিছো হেৰি আকৌ কৈছো মোক কিন্তু এইবাৰ বিপদত নেপেলাব মই কোনো দায়িত্ব নলওঁ নলওঁ বুলি ক'লে নহ'ব নহয় যাৰে হন্তে শাখা সেন্দুৰ তাকে বোলে ভেকুৰাণ্ডুৰ মোক বাদ দি তোমাৰ কিডাল অস্তিত্ব আছেহে এই সাবিত্ৰীৰ আগতে বহুত অস্তিত্ব আছিল আপোনাক লগ পায়ে সকলো অস্তিত্ব শেষ হৈ গ'ল আগতে ভাল খেলিছিলো ভাল গান গাইছিলো পঢ়া শুনাটো ভাল আছিলো ঘৰৰ অভাৱৰ বাবেহে পুলিচৰ চাকৰি জইন কৰিবলগীয়া হ'ল তুমি মোক পুলিচৰ চাকৰি পোৱাৰ পাছতহে লগ পাইছিলা পুলিচৰ চাকৰি কৰাৰ পাছতো মই পঢ়িবলৈ লৈছিলো আপুনিহে নিদিলে কি যে কুখনত আপোনাক লগ পাইছিলো নহয় এতিয়া এতিয়া ঘৰলৈও পইচা এটা পঠিয়াব নোৱাৰা হ'লো বিয়া হোৱাৰ পাছত মাকৰ ঘৰ মানে লোকৰ ঘৰ কিহৰ পইচা এতিয়া তোমাৰ চব বস্তুৰ ওপৰত মোৰ অধিকাৰ আছে মোৰ অধিকাৰ এইজনী মানে দুদিনমানৰ পৰা উৎপাতটো বেছি হৈছে পিটনটো পোৱা নাইতো মা কচম তুমি কি দিগদাৰি দি থাকা দে তেৰিকা মই ফোন কৰোৱাক লৈ মই টাইম পালিহি হ'ব নাই নাই মই ছুটি টুটি নাপাওঁ অ'হো মই যাব নোৱাৰিম হা দে তেৰি তুমি কি একেটা কথা পাই কি আছ হা দে তেৰি মোৰ তিৰি ৰখ পেলাৰ কাৰণে মোক ডিপাৰ্টমেণ্টে ছুটি নেদে নহয় দে তেৰি তুমি কথাগিলাখন বুজি নাপাওঁ নেকি হা আচ্ছা তুমি বাচ্চা জন্ম দিবা না হাতীৰ পোৱালি জন্ম দিবা আজি কি তোমাৰ ভৰিৰ বিষ কালি কি কঁকালৰ বিষ আজি কি মাথাৰ বিষ এ নাই নাই শুনঠ শুনঠ মোৰ ভাত খাব টাইম হৈছে মা কচম কি তিৰি পালো এইটো এটা কথাকে গোটাই পাইকে দেখো দে অ পুলিচ কাইদেউ ভাত হৈ গ'ল কি যে সুন্দৰ বনাইছো নহয় একেবাৰে মলমলাই গৈছে পাই হাতখন শুঙি চাওক তোৰ হাত শুঙি মই অ কাইদেউ মাত্ৰ তিনিপোৱা ছাগলী মাংসহে আপুনি খাব নে মই খাম মা কচম তিনিপোৱা ছাগলৰ মাংস আমি দুটা খাব নোৱাৰিম এ মোৰ মাংস চবাবলৈকে নাটিব পাই আৰু ভাজি থাকোঁতে আধা মই খালোৱে অ তাৰমানে চাকি চাই তই আধা শেষ কৰিলি দে হ'ব দে হ'ব দে মই জোলে খাম আচ্ছা ভাত হ'ল নে নাই ভাত হ'ল চাউল কেইটামানহে আছিল যিমান কেইটা মানে কালিতো মই 2 কেজি চাউল আনিছিলোঁ কমচে কম 1.5 কেজিটো থাকিব লাগে তাকেইটো কৈছো নহবগে দেখোন এটা কাম কৰক আপুনি খাব নালাগে দিয়ক ময়ে খাম মা কচম 1.5 কেজি চাউলৰ ভাত তই অকলাই খাবি খা খা তয়ে খা মোৰে ভুল হৈছিল তোক যে ইয়াতে আনি মই ভাত খাব ৰাখিলোঁ তোৰ নিচিনাকৈ খাব লগা হ'লে দেখোঁ আধা মানুহ ভিকাৰী হ'ব থেংক ইউ কাইদেউ অ কাইদেউ মোৰ বিৰাট ভোক লাগিছে ভাতকেইটা খাই দিওঁ দেই আপুনি বহক যা হ'ব যা আজি ৰাতিটো মই আৰু উপবাসে থকা বুলিয়ে ভাবিম যা চে সাবিত্ৰীক লাগি মনত পৰিলে বয়াই লাগে তাইৰ গিৰিয়েকটোৰ কি তাও সি মোক চিনি পোৱা নাই মা কচম মোক কি চিনি পাব মোক চিনি পাবক লাগে আকৌই নাই অ বেমাৰ ভাল হোৱা নাই এটা কাম কৰিম দে এবাৰ ডাক্তৰৰ ওচৰৰ পৰা আহিম দেই কাৰ কি হৈছেনো সকলোচোন ঠিকে আছে মোৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড কঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটাক সে ফুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিচমিচ মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো Airtel, India's first open network. Maggi Noodles, Hero Duet, Sevlon Antiseptic Liquid, Harpic, Do You Wear Spa, Himalaya Neem Face Wash, Garnier Acne Men, Everyday Whitener, Aru Nihar Jasmine. Bharaghar! Lahe koi, lahe lahe musibo lagibo bhai. স্কুটাৰ বাবাই নহ'লে মোক বেয়া পাব এইখনেইটো জীৱন সলাই দিছে মোক
লাহে কই গা ভাল পাইছ বাওয়া মোর কেতিয়া কি গা বেয়া হৈছিল হা অবশ্যে দেখালোরা বিলাকৰ মাঝে মাঝে এনেকুৱাটা হয় সকলোৰে এটা সপোন থাকে না কি বকি আছা দেউতা মই অলপ বিজি আছো অলপ পাছত মানে বিজনেচলৈ ওলাই যাব লাগিব নহয় তুমি যোৱাচোন যোৱা বেঠাই কোটি টকীয়া বিজনেচ কৰে হাজাৰ টকা কামোৱাৰ সামৰ্থ্য নাই নিজে কোৱা কথাটো পাহৰিলে চাগে কি ভুৰভুৰাই আছাও কি ভুৰভুৰাই আছা যোৱা মায়ে নাকত তেল দি দিব পিঠিটো মালিচ কৰি দিব শুই থাকা গৈ যোৱা ড্ৰয়িংটো বনাবৰ কাৰণে এই হিচাপ নিকাচখিনি লাগে আৰে ড্ৰয়িংটোতে 3 লাখ মান পৰিছে অৱশ্যে পৰিবই ঘৰটোৱে কোটি টকাৰ নহয় জানো বেমাৰ ভাল হোৱা নাই এটা কাম কৰিম দে এবাৰ ডাক্তৰৰ ওচৰৰ পৰা আহিম দেই কাৰ কি হৈছেনো সকলোচোন ঠিকে আছে মোৰ বেমাৰ হৈছে ডাক্তৰৰ ওচৰৰ পৰা আহিব লাগে তোমাৰ বেমাৰ হৈছে নেকি আচ্ছা ঠিক আছে ডাক্তৰৰ ওচৰলৈ আজি যাব নোৱাৰিম কিন্তু তাৰমানে আজি সাংঘাতিক বিজি কালিলৈ ঠিক 8 বজাত 8 বজাত পূৰা ৰেডি হৈ থাকিবা মই তোমাক মোক লগ ধৰাৰ এপইণ্টমেণ্টটো দিছোঁ শুনা টাইম টু টাইম কিন্তু টাইম মিছ নকৰিবা মই তামাম বিজি মানে চাওঁ পাৰ্টনাৰ আহিব হ'লেই যাওঁ সোনকালে ওলাই লওঁ হেৰা শুনিছানে কি হ'ল কওক ৰাতিপুৱাৰ পৰা যে গোটেইখন তাল ফাল লগাই ফুৰিছা মাতি আছো শুনা নাই নেকি লাহে লাহে গ'লে চাকৰি যাব একেবাৰে কাৰা অৰ্ডাৰ ডিউটি ঠাইত নাপালে একেবাৰে চাটাই থৈ দিয়া চাটাই কোনে তোমাক চাটাই কৰিব কাৰ মানুহ কাৰ আছে চিনি পোৱা নাই মোক কিন্তু মোৰ দুৰ্ভাগ্য যিমানেই খৰখেদা কৰিছো সিমানেই পলম হৈছে টুপিটো এইজনীৰ পৰা একোডাল নহ'ব পানী আহি মূৰৰ ওপৰ পালেহি এই ভাড়াঘৰটোৱে মোৰ গোটেই ইনকম বৰবাদ কৰি দিছে ব্যৱসায় মানে বাকী চব ঠিকে আছিল এই তালুখানে এই মাৰ খুৱাই দিলাক দেৰি ইমান দেৰি হ'ল এতিয়া ডিউটিত পাওঁতেও দেৰি হ'ব যাবও নোৱাৰা হ'লো নহয় কালি একেলগে যাম বুলি ক'লোঁ তাত দেৰি বৰ সমস্যাত পৰিলোঁ নহয় হা কি হা কলিতাদা কি কৰিছে এ নাই ডিউটিক যাব ৰখি আছোঁ ৰবা ৰৈ আছে মানে মোৰ লগত যাবলৈ ৰৈ থকা নাইতো নাই নাই মই একদম নোৱাৰিম দেই বেয়া নহ'ব তাৰমানে মোৰ সময়ে নাই তামাম বিজি নহয় আজিকালি মোৰ আজিকালি 1-2 ঘণ্টা লোকচান হ'লেই প্ৰায় 5-10 হাজাৰ মান লোকচান হয় 5-10 হাজাৰ মা কচম তাৰমানে আগদিনতে 2 লাখ টকা ইনকাম আমাৰ দেখোন ডি এছ চি ছাৰ ইমান নহয় সিমানেই হ'ব চাগে আৰু আৰম্ভণি যে আচ্ছা কলিতাদা আপুনি আজি বেয়া নাপাব নিব নোৱাৰাৰ কাৰণে অ' কলিতাদা এটা কাম কৰিব হে আপুনি এখন স্কুটি লৈ ল'ব অ' মোন তুমি কি কথা ক'বা আছো হা মই দৰমহাৰ পইচাকেইটাই গাঁৱত দিব নোৱাৰোঁ আৰু তুমি স্কুটি লোৱাৰ কথা কৈছা মই কিনি দিম আকৌ কিমান ল'ব 60-70 অ' মোন 1,000-70,000 বহুত টকা মানুহ নহয় আপুনি হ'ব দিয়ক অহা মাহত লৈ ল'ব খালি এতিয়াই কি ল'ব চাই থ'ব পিছত মন পচন্দৰ কালাৰটো নাপাব পাৰেতো কিনো কোৱা মন তোমাক মই এটা মোক চুমা এটা খাওঁ কিমান ভাল লাগিছে তুমি মোক এতিয়া স্কুটি দিবা আহি বহুত দেৰি হ'ল নেকি বাৰু নাই হোৱা মই আকৌ ভাত পানী বনাই একেবাৰে বাঢ়ি থৈ আহিব লাগে যে নিজেতো লৈ নাখায় মানে বৰ অশান্তি আৰু বুজিছেনে বলো যাওঁ বলা মন তুমি মোক সঁচাই দিবা নহয় দিম
বলা বলা আরে হসায়ে দিবা ন মুক আকো প্রশ্ন করিছে দিলে হে গম বাবা আসল তো প্রত্যেকজন সফল ব্যক্তিক মানুহে প্রথমে অলপ তাচ্ছিল্য করে পিছতে মালা পিন্ধাই আচ্ছা আমার পুলিশ পুলিশনি জেনেকে গইছে জেন প্রেমিক প্রেমিকা হে ও এ যদি রেডি হৈ গল মই রেডি হৈ লওঁ দেই কি নো শান্তি কৰি আছাও মই তাত ইয়াত কৈ দেৰি লাগে হৈ থাকো লোকৰ বুৱাৰী বুৰে আহি মাকৰ ঘৰত শুই থাকে মই আকৌ শুলে জগৰ লাগে তাই কথা কৈছে শুনাচোন ষ্টাৰ্টটো মানে হেৰি হৈছে এ ঠাণ্ডা হৈ আছে চাগে সেইকাৰণে ষ্টাৰ্টটো নাই নাই একো নাই তেলটো আছে নহয় হ'ব ৰাস্তাত ভৰাই ল'ম পইচা আছে নহয় মিউজিক ইজ মাই চ'ল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত ই মানে মোক জ্বলাবলৈহে আহিলে কৈছো নহয় এই ল'ৰা ছোৱালী দুটাই মোক খাই মাৰিছে মানে ঐ উঠচোন উঠ উঠ গাত পানী ঢালি দিম মই নহ'লে এতিয়া উঠ বুলি কৈছো নহয় তই শহুৰৰ ঘৰত শুই আছো বুলি ভাবিছ নেকি হা কি নো অশান্তি কৰি আছা অ মই তাত ইয়াতকৈ দেৰিলৈকে শুই থাকো লোকৰ বোৱাৰীবোৰে আহি মাকৰ ঘৰত শুই থাকে মই আকৌ শুলে জগৰ লাগে তাই কথা কৈছে শুনাচোন হেৰ ছোৱালী মানুহ দহ এঘাৰ বজালৈকে এনেকে শুই থাকে নেকি হা দৰৱে কাম কৰি আছে কাৰণে শুই আছ যিদিনাখন দৰৱে কাম কৰা বন্ধ কৰিব পাবি মছলা কিনো হুলস্থুল কৰি আছ দাদা ক'ত নকবি ককায়েৰ কথা নকবি মাজে মাজে ভূতে ল'ম হে বুইছ নাই সাংঘাতিক এখন নাটক কৰিব তাৰপিছত নাটক ফ্লপ মাৰিব তাৰপিছত জুপুকা লাগি বহি থাকিব দেখি দেখি অশান্তি লাগিছে আৰু মোৰ মোৰ আকৌ নেটপেকটো শেষ হ'ল কাৰ লগত কথাই পাতিব নোৱাৰা হ'লো কি ক'লি এই পেকটোৱে নহয় ল'ৰা ছোৱালীবিলাকৰ মূৰটো চেচ কৰি পেলালে এজনীতো কামলৈ নহাই হ'ল এতিয়া চৰকাৰক ক'ব লাগিব এই গুটকাৰ পেকেট চিগাৰেটৰ পেকেট চাধাৰ পেকেট লগতে এই পেকটো বেন কৰি দিব লাগে তেহে যদি কিবা এটা হয় কৈছো নহয় ঐ সোনকালে উঠি আহ দেই মই চাহ বাকিছো খাই পেলাই আজৰি হওঁ সোনকালে আহ মাও যে কিমান বেকৱাৰ্ড হৈ আছে নহয় দাদা বা ক'ত গ'ল অ দাদা অ দাদা আরে কি হৈছে ষ্টাৰ্টটো মানে হেৰি হৈছে এ ঠাণ্ডা হৈ আছে চাগে সেইকাৰণে নাই নাই একো নাই তেলটো আছে নহয় আহ হ'ব ৰাস্তাত ভৰাই ল'ম পইচা আছে নহয় পইচা মানে তেল আপুনিহে ভৰাই আৰে তেতিয়া ইনভেষ্টৰ কথাটো কি হ'ব হেৰি মোৰ ওচৰত এতিয়া আকৌ পইচাই নাই নহয় মোৰো পইচা নাই নহয় অৱশ্যে এই গুৱাহাটীত চলিবলৈ মোক পইচা পাতি নালাগে শ্লিপ দিলেই হৈ যায় হ'ব বলা কিবা এটা কৰিম এশমান টকা এটা পকেটত আছে কিন্তু এইটো দি দিলে আকৌ পকেটত নাথাকিবই নহয় বৰ দিগদাৰ দেই হ'ব দিয়া এই শ্লিপ শ্লিপ দি কিবা এটা কৰি ল'ব লাগিব নহ'লে এশ টকা তেল ভৰাব লাগিব হ'ব দিয়ক আৰু অ দাদা সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোগ কৰে ফটক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ অটল অটো এয়াৰটেল ইণ্ডিয়াছ ফাৰ্ষ্ট অপেন নেটৱৰ্ক মেগী নুডলছ হিৰো ডুৱেট চেফলন এণ্টিচেপ্টিক লিক
লিকুইড হারপিক টু ইউ ভেসপা হিমালয়ান নিম ফেস ওয়াশ গার্নিয়ার অ্যাকনোমেন এভরিডে হোয়াইটনার আর নিহার জেসমিন।